মোর একটা ডিপ ফেক ভিডিও ওলাইছে। এই ভিডিওটো সম্পূর্ণ ফেক ভিডিও আৰু ভিত্তিহীন। যিসকলে মোৰ জনপ্ৰিয়তাত শংকিত হৈছে, মোৰ বৰ্ধিত জনপ্ৰিয়তাত শংকিত হৈছে, ভয় খাইছে, হতাশাগ্ৰস্ত হৈছে, তেওঁলোকৰ অতি নিকৃষ্ট মানৰ নিকৃষ্ট ৰুচিৰ কাম এয়া। মই ভাবোঁ ইয়াৰ দ্বাৰা তেওঁলোক লাভান্বিত নহ'ব। জনতাই নিজৰ সিদ্ধান্ত ইতিমধ্যে লৈছে আৰু জনতাই এই ক্ষেত্ৰত উচিত সিদ্ধান্তৰে কাম কৰি যাব। আপোনালোকে জানে যে এনেকুৱা ডিপ ফেক ভিডিঅ' ইটালীৰ প্ৰাইম মিনিষ্টাৰ মেলনী ওলাই গৈছে আৰু আমেৰিকাৰ ৰাষ্ট্ৰপতিৰো ওলাইছে। আজিকালি এটা ট্ৰেণ্ড। আচলতে আমাৰ নিচিনা সৰু মানুহক ধৰাত নধৰে, ডাঙৰ ডাঙৰ চেলিব্ৰিটিক এইবিলাক কৰে, আপোনালোকেও জানে। ইয়াৰ পৃষ্ঠভূমিত এই কামটো কোনে কৰিছে মই জানো। এগৰাকী প্ৰাক্তন সাংসদ আৰু এগৰাকী বিধায়কৰ এয়া নিকৃষ্টতম কাম। এই বিধায়কগৰাকীয়ে মোক লগ পাইছিল আৰু তেওঁ মোক লগ প্ৰথমে ফোন কৰিছিল, মামা বুলি কৈছিল। মামা, বৰ ছিৰিয়াছ কথা এটা আছে, আপোনাক ক'ত লগ পাম, আৰ্জেণ্ট কথা এটা আছে। মই ক'লোঁ যে মই ঢকুৱাখানাৰ পৰা আহি আছোঁ। তাৰ বোলে তেনেহ'লে মই ক'ত লগ পাম। তাৰপিছত মই ক'লোঁ বাটত লগ পাবা। বাটত তেওঁ ৰৈ আছিল। তেওঁ মোক প্ৰথম ফোনটো কৰিছিল 10:43 চাৰিটা মিছ কল পাইছোঁ। এইটো 11 এপ্ৰিল তাৰিখে কি ক'লে বিধায়ক মানৱ ডেকা, আপোনালোকক স্ক্ৰীনশ্বট দিম, কল ৰেকৰ্ড দিম। তাৰপিছত লগ পোৱাৰ পিছত তেওঁ মোক ক'লে যে আপুনি চিফ মিনিষ্টাৰৰ লগত কথা পাতক, মুখ্যমন্ত্ৰীৰ লগত কথা পাতক, মুখ্যমন্ত্ৰীয়ে আপোনাক চেয়াৰমেন দিব আৰু নিৰ্বাচনৰ খৰচো দিব, গতিকে আপুনি কথা পাতক। মই ক'লো নহ'ব, মুখ্যমন্ত্ৰীৰ লগত মই কথা নাপাতোঁ, কিয় পাতিম। তেতিয়া তেওঁ কৈছিল যে আপোনাৰ ফেক ভিডিঅ' কিন্তু আমি বনাম। মই বস্তুটো মানে বৰ ছিৰিয়াছলি লোৱা নাই, গতিকে সেই কামটো লগত জড়িত হৈছে। আৰু আপোনালোকে তাত দুখন স্ক্ৰীন দেখিছে, দুখন স্ক্ৰীনৰ এখনত মই আছোঁ আৰু এখন স্ক্ৰীনত ছোৱালী এজনী আছে। এতিয়া মোৰ ফিজিকেল ইনভলভমেণ্টটো ক'ত তাত, মোৰ ইনভলভমেণ্ট ক'ত? দুখন বেলেগ ছেপাৰেট স্ক্ৰীন, আৰু সেই ছোৱালীজনী কোন? ছোৱালীজনী ক'ৰবাত কমপ্লেইন কৰিছে নেকি, নে থাৰ্ড পাৰ্টীয়ে কেনেকৈ কথাটো ক'লে? প্ৰশ্নটো ঘটনা এটা হ'বলৈ, কিবা অভিযোগ এটা আহিবলৈ হ'লে প্ৰথমে ফাৰ্ষ্ট পাৰ্টি লাগিব। এতিয়া ফাৰ্ষ্ট পাৰ্টিয়ে নাই, সেই ছোৱালীজনী কোন মই নাজানো, সেই স্ক্ৰীনখনত থকা ছোৱালীজনী নাজানো। আজিকালি এইবিলাক কেনেই সহজ বেপাৰ, এইটো টোটেলি ফেব্ৰিকেটেড আৰু ফেক ভিডিঅ' জনমানসত মোৰ ভাৱমূৰ্তিক হেয় প্ৰতিকৰ্ণ কৰিবলৈ তেওঁলোকে এই কুৎসিত প্ৰচেষ্টা হাতত লৈছে। অতি নিম্ন ৰুচিবোধৰ এয়া খেল, কিন্তু মই ভাবোঁ লখিমপুৰীয়া ৰাইজে, লখিমপুৰ লোকসভাবাসীয়ে, লখিমপুৰ লোকসভাৰ নাগৰিকে 19 এপ্ৰিলৰ দিনা এই ফেক ভিডিঅ' বনোৱাসকলৰ ওপৰত উপযুক্ত প্ৰত্যুত্তৰ দিব।